নেচাৰ ইজ গড, গড ইজ নেচাৰ। অসমত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমৰ যিটো জৈৱ বৈচিত্ৰ আছে, সেই খেতিৰ পৰা আমাৰ উপকাৰ নহয়, তাৰ পৰা অপকাৰ আছে। বিশেষকৈ জৈৱ বৈচিত্ৰ ভৰা সেই পাম অইলৰ খেতি কৰি যদি 18খন জিলাত কৰে, তেতিয়াহ'লে আমাৰ হাতী আৰু মানুহৰ সংখ্যাত বেছি হ'ব, বান্দৰ আৰু মানুহৰ সংখ্যাত বেছি হ'ব, আৰু সেইখিনি খেতি কৰোঁতে হয়তো চাগৈ কাৰেণ্ট দি বা কাটা দিহে কৰিব, তেতিয়া ৱাইল্ড এনিমেলটোতো বুজি নাপাব। যাৰ বাবে আজি আমি যিটো ভুক্তভোগী, অসমৰ মাটিত হাতী আৰু মানুহৰ সংখ্যাত, বান্দৰ আৰু মানুহৰ সংখ্যাত তেতিয়া বেছি হ'ব, আৰু পানী পানী বুলি আমি এদিন মৰিব লাগিব। ন্যায়ালয় বন্ধ কৰিছে, তেখেতৰ উচ্চতম ন্যায়ালয়ত এইটো তাত দাখিল কৰিছে, অসমৰ পৰা বিজ্ঞানীসকলেও বাধা দিছে সেইটো খেতি কৰে। আমাৰ মিজোৰামতে কাষত দাম্পা নদীখন শুকাই গ'ল, ফৰেষ্টখন ধ্বংস হৈ গ'লে, কিন্তু তেওঁলোকে নিজে উঘালিবলৈ মানে এতিয়া ধৰিছে, আৰু সেইদৰে কাষতে থকা দেশ শ্ৰীলংকাই এইটো নাকচ কৰিছে, তাত সেইটো খেতি কৰিব নোৱাৰে। আৰু ইণ্ডোনেছিয়াত তেনেকুৱা হৈছে, তেনেকুৱা এবিধ খেতিৰ কাৰণে আমাৰ উপযোগী নহয়। আৰু যদি এইটো খেতি কৰা হয়, উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আপাৰ আসামতে সৰিয়হৰ খেতি বেছি হয়, আমাৰ জনগোষ্ঠীৰ বহুত তাত আমাৰ আদা যিটো সৰিয়হ খেতি কৰি উৎপাদন হয় সেইটো বিলুপ্ত হৈ যাব, কাৰণ পানী নহ'লে সৰিয়হ খেতি নহ'ব, আৰু তি যদি পানীকেই খাই পেলায় তেতিয়াহ'লেতো আমাৰলৈ কিমান ভাবুকি আহিব পাৰে। সেইকাৰণে মই আশা ৰাখিছোঁ কোনো কাৰণত বিদেশৰ গছবোৰ আনি মাটি গৱেষণা নকৰাকৈ এই গছবোৰ খেতি কৰাটো মই অনুচিত বুলি ভাবোঁ। মুখ্যমন্ত্ৰী এই বিষয়ে তেখেতে নিজ হাতে ক'লেও নহ'ব, না অৰ্থনৈতিক দিশটো চালেই নহ'ব, পৰিৱেশটো বাচিব পাৰিম নে নোৱাৰিম, তাৰপৰা কি হানি হ'ব, তেওঁ নিজে গৱেষণা কৰক উত্তৰ পূৰ্বাঞ্চলত কি কি আছে। শদিয়াৰ পৰা ধুবুৰীলৈ চাবলৈ গ'লে যে সেইখিনি আমি সংৰক্ষণ কৰি চিৰসেউজীয়া অসমখন চিৰসেউজীয়া কৰি ৰখাটোৱে বেছিকৈ গুৰুত্ব দিব লাগে, কাৰণ এনেও জানো যে উত্তৰ পূৰ্বাঞ্চলত 100 বছৰৰ ভিতৰত পানী নাইকিয়া হ'ব, আমি পানী পানী বুলি মৰিব লাগিব। যদি সেই পাম অইলৰ যে পানীটো শোষণ কৰি শেষ কৰি দিয়ে তাৰ আগতে হ'ব, তাত আগত হোৱা মানে আমাৰ মৰণৰ প্ৰাণী জগতৰ মৰণৰ গতি হ'ব, অকল মানুহেই নহয় ময়ে নহয়, উত্তৰ পূৰ্বাঞ্চল অসমত কিমান জৈৱ বৈচিত্ৰ জীৱ জন্তুৰে ভৰা সেই গোটেইখিনি যাব। সেইকাৰণে মই আশা ৰাখিছোঁ যিকোনো কামটো দীৰ্ঘম্যাদী আঁচনি প্ৰস্তুত কৰি বিজ্ঞানসন্মতভাৱে সেইখিনি কৰাটো মই উচিত বুলি ভাবোঁ।